গুড মৰ্ণিং সকলোকে নমস্কাৰ। আৰু এখন বিয়াৰ মিনি ব্লগ আপোনালোকক আজি দেখাম। এয়া হৈছে এসপ্তাহৰ আগত বিয়াৰ এইটো মিনি ব্লগ হ'ব। মই মোবাইলত ৰাখিছিলোঁ, আপলোড দিয়া হোৱা নাছিলে। এইটো হৈছে লালমাটিৰ বিবাহ ভৱন। ইমান ধুনীয়াকৈ সজাইছে, চাওকচোন, বহুতেই ভাল লাগিছে। মানে ষ্টাইলটো আৰু ডেকৰেশ্যনটো বহুত ধুনীয়াকৈ সজাইছে। আৰু এই বিয়াখন হৈছে আমাৰ ঘৰত আজি 20-22 বছৰ আগত ভাড়া থকা এঘৰ মানুহৰ, মানে ছোৱালীজনীৰ বিয়া। তেওঁলোকে আমাৰ ঘৰত ভাড়া আছিলে বহুত 20 বছৰ আগত, আৰু তেতিয়া মোৰ ডাঙৰ ছোৱালীজনী তেওঁলোকেই মানে ডাঙৰ কৰিছিল, মানে বহুত লৈছিল, তেওঁলোকে বহুত মোক হেল্প কৰিছিল। আৰু তেতিয়া মোৰ তেতিয়া ডাঙৰ ছোৱালীজনী ফাৰ্ষ্ট বেবী আছিল, আৰু তেওঁলোকৰ ওচৰতে মই বেছিভাগ ৰাখিছিলোঁ, আৰু তেওঁলোকৰ তেতিয়া ল'ৰা ছোৱালী নাছিলে। আৰু তাৰপিছত তেওঁলোক গুৱাহাটীতে বেলেগলৈ, মানে বেলেগ ঠাইত গুচি গ'ল, গুৱাহাটীতে আছিল। কিন্তু আমাৰ লগত ইমান টাইম চোৱা নাছিল, চবেই বিজি আছিলোঁ, আৰু মাজে মাজে ফোন চোন হৈছিল বাৰু। তেওঁলোকৰো ছোৱালী এজনী হৈছিল তাৰপিছত, আৰু তেওঁলোকৰ ছোৱালীৰে বিয়াত আমাক নিমন্ত্ৰণ দিছে, আৰু তাতে আমি আজি আহিছোঁ। আপোনালোকক দেখাম এই মিনি ব্লগটো। চাব যদি ভাল লাগে লাইক শ্বেয়াৰ কৰি দিব, আৰু যিসকল নতুন ছাবস্ক্রাইব কৰি দিব দেই। আৰু এতিয়া আহকচোন এই লালমাটিৰ বিবাহ ভৱনটোত দেখাওঁ। আৰু আমাৰ যিঘৰ আলহী, মানে আমাৰ ঘৰ যিঘৰ মানুহ ভাড়া আছিলে, তেওঁলোকৰ ছোৱালীজনীৰ বিয়া আজি, সেই কইনাজনীকো দেখাওঁ আৰু তেওঁলোককো অলপ দেখাওঁ। আহক এতিয়া বিয়াঘৰলৈ, আৰু মোৰ ডাঙৰ ছোৱালীজনীকো লৈ আহিছোঁ, কাৰণ তাইক ডাঙৰ কৰিছিল লৈ পেলাই, সেইকাৰণে তাইকো মোৰ লগত লৈ আহিছোঁ। আচলতে মানুহৰ ব্যৱহাৰী আচল পৰিচয়। আমাৰ লগত তেওঁলোকৰ ভাল সম্পৰ্ক আছিল, আৰু সেইকাৰণে পাহৰিব পৰা নাই, আমিও পাহৰিব পৰা নাই, তেওঁলোকেও আমাক পাহৰিব পৰা নাই। চ' আহিলোঁ বিয়া খাবলৈ। এতিয়া বিয়াঘৰ পালোঁ, আৰু বিয়াঘৰত আপোনালোকক দেখাওঁ ধুনীয়া কইনাজনীক। আহকচোন এতিয়া আপোনালোকক দেখাওঁ মই আমাৰ এই ধুনীয়া কইনাজনীৰ বিয়া ভৱন আৰু বিয়াখন। এয়া হৈছে মোৰ ডাঙৰ ছোৱালী। আহক এতিয়া মই কইনাজনী ভালকৈ আপোনালোকক দেখাই আছোঁ। মোৰ ব্যৱহাৰী আচল পৰিচয়, কিয়নো আপুনি ভাল ৰিলেশ্যন এটা ৰখালে বহুত দিনলৈ আপোনাক কোনেও পাহৰিব নোৱাৰে। চ' সেইকাৰণে আমিও তেওঁলোকক পাহৰিব পৰা নাই, আৰু তেওঁলোকেও আমাক পাহৰিব পৰা নাই। সেইকাৰণে মই আজি তেওঁলোকৰ ঘৰত ইমান বছৰৰ মূৰত বিয়া খাবলৈ আহিছোঁ, কাৰণ ময়ো পাহৰিব নোৱাৰোঁ তেওঁলোকৰ হেল্পৰ কথা। এয়া মোৰ নাতিনীজনী একদম নাচিব লাগিছে, আৰু বিয়াত মানুহ আহিছে, আৰু মই কইনাজনীক আপোনালোকক দেখাই আছোঁ ওচৰৰ পৰা। তাই জন্ম পোৱা নাছিল, বহুত দেৰিকৈ তাই জন্ম পাইছে, আৰু আমাৰ ছোৱালীজনী তাইৰ মাকেই ডাঙৰ দীঘল কৰিছিল। চ' চাওকচোন ইমান মৰম লাগিছে তাইক। আৰু এয়া হৈছে তাইৰ মা, মোৰ ছোৱালী কাষত আছে, আৰু এয়া মোৰ ছোৱালী, আৰু এয়া তাই। মানে তাইক অলপ আশীৰ্বাদ দিলোঁ, মানে তাইৰ নতুন জীৱনটো সদায় সুখৰ হওক, কাৰণ মানুহৰ আচল ব্যৱহাৰে আচল কথা। এনেকুৱা এটা, মানে তেওঁলোক আমাৰ ঘৰত ভাড়া আছিল, কিন্তু সম্পৰ্কটো কিমানেই ভাল আছিল আমাৰ নহয়, সেইকাৰণে পাহৰিব পৰা নাছিলোঁ। চ' অলপ ইয়াতে ফটো টটো উঠিলোঁ, আৰু আজি মোৰ এমিনি ব্লগটো কেনে পালে জনাবচোন, আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব বুলি আশা থাকিল। আৰু যিসকল নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ আপোনালোকৰ ছাপোৰ্ট পালে মই আৰু আগবাঢ়ি যাব পাৰিম, আৰু এনেকুৱা ধুনীয়া ধুনীয়া ব্লগ কিছুমান আপোনালোকৰ ওচৰত আনিব পাৰিম। চ' এতিয়া অলপমান ফটো উঠোঁ ছোৱালীৰ লগত, আৰু ফটো উঠি আমি ঘৰলৈ যামগৈ। আৰু থেংক ইউ ছ' মাছ আপোনালোকক আমাৰ এই মিনি ব্লগটো চোৱাৰ কাৰণে। সকলোৱে সদায় ভালে ভালে থাকক, আশীৰ্বাদ কৰিছোঁ আহিব লগা দিনবোৰ সকলোৰে ভালে যাওক, আৰু আপোনালোকেও ভালে থাকক, আৰু ময়ো ভালে থাকোঁ, আৰু আমাৰ ফেমিলিও ভালে থাকক। থেংক ইউ ছ' মাছ অল অফ ইউ। আজিলৈ আহোঁ, আজিৰ ব্লগটো ইমানতে এৰিলোঁ। বাই বাই।